মর্নিং শো এটা আছে ইরাকর এক ঘটনা ইরাকর এখন কোভিড হসপিটালত এক ভয়ঙ্কর অগ্নিকাণ্ডের সূত্রপাত হয় কমেও 58 লোকর মৃত্যুর আশঙ্কা করা হয়েছে ইয়ারে ভিতর 7 চিকিৎসাকর্মী অক্সিজেন ট্যাঙ্ক বিস্ফোরণের ফলত এই অগ্নিকাণ্ডের সূত্রপাত হওয়ার সন্দেহ করা হয়েছে ইরাকর নাসিরিয়াত সংঘটিত হয়েছে এই লোমহর্ষক ঘটনাটি আর মৃতকর সংখ্যা বর্তমান বৃদ্ধি পড়ার আশঙ্কা করা হয়েছে হসপিটালখনত উদ্ধার অভিযান অব্যাহত আছে ঘটনার পিছতে প্রধানমন্ত্রী মুস্তাফা অল কাদিমির জরুরি বৈঠকৰ আয়োজন কৰা হৈছে নাসিৰিয়াৰ স্বাস্থ্য আৰু অসামৰিক প্ৰতিৰক্ষাৰ বিষয়াক নিলম্বন আৰু গ্ৰেপ্তাৰৰ নিৰ্দেশ দিয়া হৈছে অক্সিজেন টেংক বিস্ফোৰণৰ ফলতে সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ড ইৰাকৰ এখন কোভিড হস্পিটেলত ইতিমধ্যে ভয়ংকৰ অগ্নিকাণ্ডৰ সূত্রপাত হয় য'ত ইতিমধ্যে 58 লোকৰ মৃত্যুৰ আশংকা কৰা হৈছে 58 ৰোগীৰ মৃত্যুৰ আশংকা কৰা হৈছে বৰ্তমানলৈকে আৰু ইয়াৰে ভিতৰত 7 চিকিৎসাকৰ্মী আছে অক্সিজেন টেংক বিস্ফোৰণৰ ফলত অগ্নিকাণ্ডৰ সন্দেহ কৰা হৈছে আৰু যাৰ ফলত এক হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হয় আৰু দেখিবলৈ পোৱা গৈছে যে এক হাহাকাৰ অৱস্থাৰ বিৰাজ কৰে অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ লগে লগে ইয়াকৰ নাছিৰিয়াত সংঘটিত হৈছে এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা মৃতকৰ সংখ্যা বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছে হস্পিটেলখনত উদ্ধাৰ অভিযান এতিয়াও অব্যাহত আছে পাঠশালার ঘটনা পাঠশালার কেন্দুগুড়ির অনুপম প্রাইভেট কোম্পানীত এক ভয়ঙ্কর জুই সূত্রপাত হয় বিটুমিনের ট্যাঙ্কির জুই লগার সন্দেহ করা হয়েছে চারিখনক অগ্নিপাপক বাহিনীর গাড়িয়ে নিয়ন্ত্রণ করে জুই ঘটনায় হতাহত হওয়া নাই কোনো লোক 50 লক্ষাধিক টাকার সামগ্রী ক্ষতিসাধন হয়েছে পাঠশালার কেন্দুগুড়ির ঘটনা অনুপম প্রাইভেট কোম্পানীত ভয়ঙ্কর অগ্নিকাণ্ডের সূত্রপাত হয়েছে আর ইতিমধ্যে সন্দেহ করা হয়েছে যে বিটুমিনৰ টেংকিৰ পৰা জুই লাগিছে চাৰিখনকৈ অগ্নিপাপক বাহিনীৰ গাড়ীয়ে জুই ইতিমধ্যে নিয়ন্ত্ৰণ কৰে যদিও কোনো লোক হতাহত হোৱা নাই অগ্নিকাণ্ডৰ প্ৰকৃত কাৰণ এই ভোটালৈকে স্পষ্ট হোৱা নাই সন্দেহ কৰা হৈছে 50 লক্ষাধিক টকাৰ সামগ্ৰী ইতিমধ্যেই ক্ষতিসাধন হৈছে এই ভয়ংকৰ জুইৰ ফলত লকডাউনের বাবে এটা বিধ্বস্ত পর্যটন উদ্যোগ তিনিচুকীয়া ডিব্রু সৈখোৱা রাষ্ট্রীয় উদ্যানলৈ প্রতি বছরে দেশি বিদেশি পর্যটকে ভিড় করেহি কিন্তু লকডাউনের বাবে ডিব্রু সৈখোৱা রাষ্ট্রীয় উদ্যানের কাষতে লাগি থাকা কেবাটাও পর্যটন উদ্যোগের অবস্থা এটা অতি শোচনীয় নিতাল নিস্তব্ধ গুইজানত বনশ্রী পর্যটন উদ্যোগ ডিব্রু সৈখোৱালৈ প্রতি বছর প্রায় 2000 দেশি বিদেশি পর্যটক আহে মাগুরী বিহু নৌকা যাত্রা করবলৈ আগমন ঘটে প্রায় 30,000 লোকর কিন্তু এতিয়া যেন কেবল নিতাল নিস্তব্ধ এই সমূহ পর্যটন উদ্যোগত কাম করা কর্মচারীকে দিব পৰা নাই দৰমহা ফলত এতিয়া তিলকিলকৈ মৃত্যুৰ দিশলৈ আগবাঢ়িছে এইসমূহ পৰ্যটন উদ্যোগ এই করোনা মহামারী হোক বা লকডাউনে বর্তমান সকলকে জুলুরা করে দিছে কিন্তু কেনেদরে চলিছে আমি কথা পাতব চেষ্টা করি আর আমার বর্তমান ইকো রিসর্টত বর্তমান বেনুদা আছে যে বিখ্যাত সকলরে আর তোমার জানি বিচারিম যে দাদা এই মুহূর্তে কেনেদরে এই যে পর্যটন ক্ষেত্র সমূহ আছে যেহেতু তদারক করে আর কেনেদরে মানে এই দিকটা চাইছে জানি বিচারিম মানে এই যে করোনা মহামারীর পিছত আজি প্রায় দুবছর ইয়ার আগতো যেবিলাক অসমৰ কিছুমান আন্দোলনের সময় যেবিলাক বন্ধ হল তারপর আহিল করোনা লকডাউন আকো মাজত অলপ কেটামান দিন খোলা পাওঁতে আমি অলপ সকাহ এটা পাইছিলোঁ আকো পুনৰ যেতিয়া লকডাউন হৈ গলগৈ আমাৰ একেবাৰে সব মানে শেষ হোৱাৰ নিচিনা অৱস্থা তো আমি আমাৰ যিমান এমপ্লয়ী আছিল এই এমপ্লয়ীবিলাকক আমি এতিয়াও থৈ দিছোঁ যে এতিয়াও সেই এমপ্লয়ীবিলাক আমাৰ আছে এমপ্লয়ীক আমি দা দৰমহা দি আছোঁ কিন্তু এনেকৈ আমি কিমান দিন দিম বহুত বেছি দিন আমি দি থাকিব নোৱাৰোঁ আর যদি এনেকেই লকডাউন হয়ে থাকে তেতিয়াহলে ইয়ার নেক্সট কি ইন্ডাস্ট্রিটো কেনেকৈ কি হব আর এই ইন্ডাস্ট্রিটোর দ্বারা বহু মানুষ চলে আছে ইন্ডাস্ট্রিটোর দ্বারা আজি আমি ওনার আমি বস্তুক চলাই আছো কিন্তু আমার লগতো বহুত এমপ্লয়ি আছে আমার গাড়ি ড্রাইভারবিলাক আছে নাও ড্রাইভার আছে টুরিস্ট গাইড আছে খোয়া বনোয়া মানুষ আছে আপকিপ করা মানুষ আছে তো এই মানুষবিলাক এতিয়াও আমি চলাই আছো কিন্তু আমি আমার মূল হিসাব মতে ব্যক্তিগত বেনুর হিসাব মতে মই আৰু 5 মাহমান মই চলাব পাৰিম স্যালারি 5 মাহৰ পিছত
মই টোটেলি বন্ধ কৰি দিব লাগিব। যদি মই কোনো ধৰণৰ যদি লকডাউন খুলি নাহে বা মানুহৰ যদি হেৰি নহয়, কিন্তু এনকোৱাৰী আমাৰ আহি আছে, আমাৰ এভৰিডে ফোন আহি আছে, বুকিঙৰ ফোন আহি আছে, কিন্তু কাকো আমি কনফাৰ্ম দিব পৰা নাই। তো এইটোৱে আমি এতিয়া চৰকাৰৰ ওপৰত অলপ ভৰসা কৰিছোঁ যে চৰকাৰে কি কৰে বা টুৰিজিম ডিপাৰ্টমেণ্টটো এটা আছে, ডিপাৰ্টমেণ্টেও কি কৰে, কি চিন্তা কৰি কিনে আকৌ ইয়াক বাচি থকাৰ এটা উপায় কৰে, যে এই ইমানখিনি নিবনুৱা নহ'লে চব বেকাৰ হৈ যাবগৈ। অৰুণাচলৰ খাৰচাঙত আটক হোৱা কাৰিয়াজান গাঁৱৰ সত্যজিৎ সোণোৱাল আলফা নহয় বুলি দাবী কৰিছে পৰিয়ালটোৱে। পিতৃহাৰা পৰিয়ালটোৰ একমাত্ৰ উপাৰ্জনৰ সমল আছিল পুত্ৰ সত্যজিৎ। এমাহ ধৰি অৰুণাচলত অস্থায়ীভাৱে কামত নিয়োজিত হৈছিল সত্যজিৎ। দেওবাৰে মাতৃ অসুস্থ হোৱাৰ খবৰ লাভ কৰি সত্যজিৎ ঘৰলৈ আহিছিল আৰু গাঁৱতেই দুটাকৈ দিন কটাই পুনৰ কামলৈ যোৱাৰ পথত অৰুণাচল প্ৰদেশৰ খাৰচাং নামৰ ঠাইত এক ৰহস্যজনক পৰিস্থিতিত সামৰিক বাহিনীৰ হাতত মাৰণাস্ত্ৰসহ যুৱকজনক আটক কৰা হয়। বৰডুমচাৰ আৰক্ষী থানাৰ এটা দলে পৰিয়ালক এই বিষয়ে অৱগত কৰাত পৰিয়ালৰ লগতে গাঁওবাসী এতিয়া আচৰিত হৈ পৰিছে। আৰ্থিকভাৱে দুৰ্বল পৰিয়ালটোৰ যুৱকজনৰ কোনো মোবাইল নথকাৰ পিছতো সামৰিক বাহিনীয়ে কেনেকৈ মোবাইলসহ সত্যজিতক আটক কৰিলে ইও এক ৰহস্যৰ বিষয় বুলি পৰিয়ালৰ লোকে মন্তব্য কৰিছে। কোনো দুষ্টচক্ৰই সত্যজিতক পৰিকল্পিতভাৱে আলফা সজোৱা বুলি অভিযোগ উত্থাপন কৰিছে পৰিয়ালটোৱে। এই ক্ষেত্ৰত অসম চৰকাৰক এক উচিত তদন্ত কৰি পৰিয়ালটোৰ ক্ষেত্ৰত সুবিচাৰ কৰিবলৈ পৰিয়ালটোৱে আহ্বান জনাইছে। ল'ব সিটো ঘৰখনৰ কাৰণে ইনকম কৰিব কাৰণে ঘৰত নচলে, সি ন সি কাম নকৰে, মাক পুতেকে যদি নকৰোঁ ঘৰখন চলাব অসুবিধা, সেইকাৰণে সেইকাৰণে ল'ৰা কেনেকৈ কি হ'ল মই সেইটো একো হেৰি কৰিব পৰা নাই। এতিয়া ফটো পঠিয়াই দিছে, আমাক দেখাইছে ফটোবিলাক আৰু আমি সেইবিলাক খুব নিৰীক্ষণ কৰিছোঁ। তেতিয়াহ'লে এনেকুৱা এটা বস্তু তেওঁ কোনোদিনেই যিটো তেওঁ সম্ভৱপৰ হ'ব নোৱাৰে, যে কি তেওঁ সেই পিষ্টলৰ প্ৰতি তেওঁ কিমান ৰাপ থাকিব পাৰে, তেওঁ তেনেকুৱা এটা মানুহক আপোনাৰ যিটো আলফা বুলি এতিয়া এটা এটা মেছেজত পঠাইছে, যিটো আলফা তেওঁ আলফাসকলে ইমান মূৰ্খামি কাম নকৰে এইটো আমি জানো, কেলে তেখেতসকলে এনেকুৱা 18-19 বছৰীয়া ল'ৰাজনক হয়তো ৰান্ধনীশালতো নলয়। কোভিড পৰিস্থিতি উন্নত নোহোৱা দুদিনৰ বাবে সম্পূৰ্ণ লকডাউন ঘোষণা কৰা হৈছে কেইবাখনো জিলাত। বিশেষকৈ যোৰহাট, গোলাঘাট, বিশ্বনাথ, শোণিতপুৰত দুদিনৰ বাবে সম্পূৰ্ণ লকডাউন ঘোষণা কৰা হৈছে। লকডাউনৰ সময়ত বন্ধ থাকিব গেলামালৰ দোকান, ফল মূল, পাচলিৰ দোকান। ইফালে ৰাইজ যাতে বিনা কাৰণত ওলাই আহিব নোৱাৰে তাৰ বাবে সষ্টম হৈ পৰিছে আৰক্ষীও। বিশ্বনাথ আৰু চতিয়াতো আজি ফ্লেগ মাৰ্চ কৰিব সেনাই। কোভিড পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে দুদিনৰ বাবে সম্পূৰ্ণ লকডাউন ঘোষণা কৰা হৈছে কেইবাখনো জিলাত। বিশেষকৈ যোৰহাটত, গোলাঘাট, বিশ্বনাথ, শোণিতপুৰত দুদিনৰ বাবে সম্পূৰ্ণ লকডাউন ঘোষণা কৰা হৈছে। লকডাউনৰ সময়ছোৱাত বন্ধ থাকিব গেলামাল, ফল মূল, পাচলিৰ দোকান। ইফালে ৰাইজ যাতে বিনা কাৰণত বাহিৰলৈ ওলাই আহিব নোৱাৰে তাৰ বাবে এতিয়া আৰক্ষী প্ৰশাসন সষ্টম হৈ পৰিছে। বিশ্বনাথ আৰু চতিয়াতো আজি ফ্লেগ মাৰ্চ কৰিব সেনাই। বিশ্বনাথৰ পৰা এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ আছে তুষাৰ হাজৰিকা। তুষাৰ, দেখিবলৈ পোৱা গৈছে যে কোভিড পৰিস্থিতি উন্নতৰ বাবে ইতিমধ্যে দুদিনীয়া সম্পূৰ্ণ লকডাউন ঘোষণা কৰা হৈছে। আপোনাৰ পৰা আমি বিশ্বনাথৰ পৰিস্থিতি সন্দৰ্ভত জানিব বিচাৰিম। হয় ৰশ্মিতা, চৰকাৰে যি টোটেল কণ্টেইনমেণ্ট ঘোষণা কৰিছিলে 7খনকৈ জিলাত, আৰু দেখিবলৈ পোৱা গৈছে যে আজি 16 নম্বৰ দিনত ধৰি দিলে বিশ্বনাথ জিলাত যি টোটেল কণ্টেইনমেণ্ট ঘোষণা কৰিছিলে চৰকাৰে, কিন্তু ইয়াৰ পিছতো দেখিবলৈ পোৱা গৈছে যে যি কভিডৰ সংক্ৰমণ সেই সংক্ৰমণ কিন্তু ইয়াত যি ধৰণে হ্ৰাস পাব লাগিছিলে সেই ধৰণে হ্ৰাস পোৱা নাই, আৰু সেইবাবে এতিয়া আজিৰে পৰা দেখিবলৈ পোৱা গৈছে যে বিশ্বনাথ জিলা প্ৰশাসন যথেষ্ট কঠোৰ হৈছে। বিশ্বনাথ জিলা প্ৰশাসনে যিসমূহ গেলামালৰ দোকান আছে, ফল মূলৰ দোকান আছে, পাচলিৰ দোকান আছে, সম্পূৰ্ণভাৱে সেয়া বন্ধ কৰি দিছে। আৰু পূৰ্বে 5 বজালৈকে এই গেলামালৰ দোকানসমূহ খোলা আছিলে, কিন্তু এতিয়াৰে পৰা আজিৰে পৰা এই গেলামালৰ দোকান, পাচলিৰ দোকান, ফল মূলৰ দোকান সকলো বন্ধ হৈ পৰিছে বিশ্বনাথ জিলাত। আৰু এই যি নিৰ্দেশনা জিলা উপায়ুক্ত গৰাকীয়ে ইতিমধ্যে দিছে, সেই নিৰ্দেশনা আচলতে চতিয়া নগৰ সমিতি এলেকা, বিশ্বনাথ চাৰিআলি পৌৰ সমিতি এলেকা আৰু যি গহপুৰ পৌৰসভা এলেকা আছে সেই এলেকাত প্ৰযোজ্য হ'ব, আৰু বাকী যি গাঁও অঞ্চল আছে গাঁও অঞ্চলত কিন্তু পূৰ্বৰ দৰে সেয়া অব্যাহত থাকিব। আৰু আজি দেখিবলৈ পোৱা গৈছে যে সেনাই ফ্লেগ মাৰ্চ কৰিব বিশ্বনাথ চাৰিআলিত, আৰু বিশ্বনাথ চাৰিআলিৰ লগতে চতিয়াতো সেনাই ফ্লেগ মাৰ্চ কৰিব। আৰু এই মুহূৰ্তত আমি বিশ্বনাথ চাৰিআলি আৰক্ষী থানাৰ সন্মুখত আছো, এয়া দেখুৱাইছো আমি দৃশ্য। এনেদৰে এতিয়া আৰক্ষী সাজু হৈছে আৰু যি সামৰিক আৰু অৰ্ধসামৰিক বাহিনীৰ লোকসকল আছে সকলো সাজু হৈছে। ইয়াত জিলা প্ৰশাসনৰ লগতে যি আৰক্ষী প্ৰশাসনৰ যিসকল উচ্চ পদস্থ বিষয়া আছে সকলো ইয়াত আহি উপস্থিত হৈছে, আৰু কেইটামান মুহূৰ্তৰ পিছতে আচলতে ইয়াত এই যি সেনাৰ ফ্লেগ মাৰ্চ সেয়া আৰম্ভ হ'ব। আৰু কভিডৰ যি সংক্ৰমণ আচলতে ইয়াত যি ধৰণে হ্ৰাস পাব লাগিছিলে 16 দিন টোটেল কণ্টেইনমেণ্ট দিয়াৰ পিছতো সেই ধৰণে আচলতে হ্ৰাস পোৱা নাই, আৰু সেইবাবে এতিয়া
দেখিবলৈ পোৱা গৈছে যে ইয়াত জিলা প্ৰশাসন পূৰ্বতকৈ কিছু কঠোৰ হৈছে। ইয়াত বিশ্বনাথ মহকুমাৰ যিগৰাকী সদৰৰ যিগৰাকী মহকুমাধিপতি তেখেত উপস্থিত আছে, মই আপোনাৰ কাষলৈ আহিছোঁ। দেখিবলৈ পোৱা গৈছে প্ৰশাসন কিন্তু পূৰ্বতকৈ আজি যথেষ্ট কঠোৰ হৈছে আৰু আজি সেনাৰ যি ফ্লেগ মাৰ্চ ইয়াত কিছু সময়ৰ পিছতে হ'ব। কি ক'ব এই মুহূৰ্তত? কঠোৰ হ'বলৈ আমি বাধ্য হৈছোঁ। আমি ৰাইজক বিভিন্ন ধৰণে অনুৰোধ জনাইছিলোঁ যে বিনা কাৰণত ঘৰৰ পৰা ওলাই আহিব নালাগে, টাউনত ভিৰ কৰিব নালাগে, যাতে কোভিড সংক্ৰমণ আমি ৰোধ কৰিব পাৰোঁ। কিন্তু প্ৰশাসনৰ বিভিন্ন পদক্ষেপৰ পিছতো যিহেতু একাংশ ৰাইজে কথাটো মানি লোৱা নাই, সেইকাৰণে আমি অধিক কঠোৰ পদক্ষেপ ল'বলগীয়া বাধ্যত পৰিছোঁ। আজি বা গেলামালৰ দোকান পাচলিৰ দোকানসমূহ বন্ধ সম্পূৰ্ণভাৱে? হয়, আমি যিসকলসমূহ গেলামালৰ সামগ্ৰীসমূহ আমি হোম ডেলিভাৰী ব্যৱস্থা কৰিছোঁ, হোম ডেলিভাৰী পাব যাৰ প্ৰয়োজন হয়। কিন্তু আমি প্ৰশাসনৰ পৰা পুনৰ নিৰ্দেশ নহালৈকে আমাৰ গেলামালৰ দোকানসমূহো বন্ধ থাকিব। ৰাইজলৈ কি আহ্বান কৰিব? এতিয়াও কিন্তু বহু লোক অনাহকত ওলাই আহিছে। ৰাইজক এটাই আহ্বান যে 16 দিন হৈ গ'ল আমাৰ জিলাখন কণ্টেইনমেণ্ট জ'ন হৈ থকা, যিমানেই আমাৰ কণ্টেইনমেণ্ট জ'ন দীঘলীয়া হৈ গৈ থাকিব আমাৰ সকলোৰে বাবে এইটো ক্ষতিকাৰক। বিশেষকৈ যিসকল লোকে সৰু সুৰা কাম কৰে তেখেতসকলৰ যথেষ্ট ক্ষতি হৈছে। গতিকে আমি সকলোৱে অলপ ৰেছপনচিবল হ'ব লাগিব যাতে আমি সোনকালে এই কোভিড মহামাৰীৰ পৰা পৰিত্ৰাণ পাব পাৰোঁ আৰু সোনকালে আমি পুনৰ আমাৰ নৰ্মেল জীৱনলৈ যাতে ঘূৰি আহিব পাৰোঁ। হয়, নিশ্চিতভাৱে ইয়াত চেষ্টা চলোৱা হৈছে কোভিডৰ এই মহামাৰীৰ পৰা যাতে জিলাখনে নৰ্মেল যি পৰিস্থিতি সেই পৰিস্থিতিলৈ ওলাই আহিব পাৰে। আৰু ইয়াৰ আমি দৃশ্য দেখুৱাই আছোঁ, এয়া সাজু হৈছে যি আৰক্ষী হওক বা অৰ্ধসামৰিক বাহিনীৰ লোকসকল হওক, সকলোৱে সষ্টম হৈ পৰিছে। এতিয়া আৰক্ষী প্ৰশাসন তুষাৰক ধন্যবাদ জনাইছোঁ। বিশ্বনাথৰ পৰাই পোনপটীয়া সম্প্ৰচাৰ আছিল। আৰু ইতিমধ্যে যিহেতু কেইবাখনো জিলাত সম্পূৰ্ণ লকডাউন ঘোষণা কৰা হৈছে দুদিনৰ বাবে, আৰু আজি ফ্লেগ মাৰ্চ কৰিব সেনাই আৰু লগতে আৰক্ষীয়ে বিশ্বনাথ আৰু চতিয়া। যিহেতু কোভিড পৰিস্থিতি বৰ্তমানলৈকে নিয়ন্ত্ৰণ হোৱা নাই, কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰাৰ পিছতো বিশ্বনাথত বৰ্তমানো কোভিড পৰিস্থিতি যথেষ্ট উদ্বিগ্ন হাৰত বৃদ্ধি পাবলৈ ধৰিছে আৰু সেইবাবে দুদিনৰ সম্পূৰ্ণ লকডাউন ঘোষণা কৰা হৈছে বিশ্বনাথত। খবৰ দিয়া বাতৰি সময় হৈছে আনটি বিৰতিৰ।